হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু আৱাৰ চেনেল ডিজে ৰকছ এণ্ড ফেমিলি। আজি মই আপোনালোকলৈ আকৌ এটা নতুন ৰেচিপি লৈ আহিছোঁ। তেনেহ'লে ব'লকচোন ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। আৰু আজিৰ ৰেচিপিটো বনাবলৈ লৈছোঁ পালক পনীৰ। আৰু এয়া পালেং শাক মই লৈ লৈছোঁ। আৰু এয়া পালেং শাক ধুনীয়াকৈ ধুই পখালি চফা কৰি ল'লোঁ। সকলোখিনি বস্তু মই ৰেডি কৰি লৈছোঁ। ডাঙৰ বিলাহী এটা কাটি লৈছোঁ আৰু পনীৰ এপেকেট কাটি লৈছোঁ 250 গ্ৰাম। এইপিনে নহৰু, জলকীয়া দুটা, আদা, গোটা জিৰা, ডাঙৰ পিঁয়াজ এটা আৰু এইখিনি বস্তু ৰেডি কৰি ল'লোঁ। আৰু এইপিনে লৈছোঁ মই আমুল ক্ৰীম, আৰু এইটো ফ্ৰেছ আমুল ক্ৰীম হয়। আৰু এইপিনে মছলা লৈছোঁ কাশ্মীৰী লাল মিৰ্চ, তাৰপিছতে মেগী মছলা, জিৰা পাউডাৰ, ধনিয়া পাউডাৰ। এইখিনি এতিয়া ব'লকচোন বনাবলৈ আৰম্ভ কৰোঁ। আৰু আপোনালোকে ৰেচিপিটো চাই যাব। প্ৰথমতে কেৰাহী এখনত পানী গৰম কৰি আছোঁ। পালেং শাকখিনি ইয়াতে বইল কৰি ল'ম। এয়া পালেং শাকখিনি দি দিছোঁ। পালেং শাকখিনি ঢাক মাৰি 5 মিনিট বইল হ'বলৈ দিম। এয়া 5 মিনিটৰ পিছত এতিয়া কেৰাহীখন গৰম কৰি লৈছোঁ। ইয়াতে মিঠাতেল দি দিছোঁ। গামলা এটাত মই নৰ্মেল পানী লৈছোঁ আৰু এয়া চফা পানী লৈছোঁ। ইয়াতে মই আইচ কিউবছবিলাক দি দিছোঁ। এতিয়া বইল কৰা পালেং শাকখিনি উলিয়াই ল'ম। এয়া পালেং শাকখিনি বেছিকৈ বইল কৰা নাই, অলপমান বইল কৰিছোঁ। বেছিকৈ বইল কৰিব নালাগে। বেছিকৈ বইল কৰিলে ইয়াৰ যিটো সেউজীয়া কালাৰ, সেইটো সেউজীয়া কালাৰটো নাইকিয়া হৈ যাব। সেইকাৰণে আমি ইয়াতে কুকিংটো ষ্টপ কৰিবৰ কাৰণে আইচ ৱাটাৰত এই পালেং শাকখিনি অলপ দেৰি এনেকৈ তিয়াই ৰাখিব লাগিব। তেতিয়া কুকিংখিনি ষ্টপ হৈ যায় আৰু মানে পূৰা নিসিজে। এয়া 50% মান সিজি গৈছে। এয়া অলপ দেৰি তিয়াই থ'ম। এনেকৈ কৰিলে পালেং শাকৰ যিটো গ্ৰীণ কালাৰ পালক পনীৰত দেখিবলৈ ভাল লাগে। আৰু এয়া ঠাণ্ডা হোৱাৰ পিছত মই পালেং শাকখিনি উলিয়াই লৈছোঁ। এইপিনে কেৰাহীত তেল গৰম হৈ গৈছে। প্ৰথমতে মই পনীৰ কিপিচ ভাজি লওঁ। পনীৰখিনি অলপ ভাজি ল'লোঁ। আৰু পনীৰখিনি বেছিকৈ ভাজিব নালাগে, অলপমান ভাজিলেই হ'ল। নহ'লে পনীৰখিনি টান হৈ যাব আৰু খাবলৈ ইমান এটা ভাল নালাগিব। হালকাকৈ ভাজিব আৰু ভাজি পিনি পনীৰখিনি মই উলিয়াই লৈছোঁ। এতিয়া মই মিক্সিত পালেং শাকখিনি পিচি ল'ম। আৰু এয়া পালেং শাকখিনি দি দিছোঁ। এতিয়া মই মিক্সিত মাৰি ল'ম ধুনীয়াকৈ। আৰু এয়া দেখিছেনে, মই কৈছিলোঁ নহয় আইচ ৱাটাৰত এনেকৈ দিলে কুকিংটো ষ্টপ হৈ যায় আৰু পালেং শাকৰ গ্ৰীণ কালাৰটো ধুনীয়াকৈ থাকে। পালেং শাকখিনি সৰু গামলা এটাত উলিয়াই লৈছোঁ। পনীৰ ফ্ৰাই কৰা তেলতে এতিয়া গোটা জিৰা কেইটামান দি দিছোঁ। কাটি থোৱা আদা দিছোঁ, দুটা জলকীয়া, নহৰু কেইফুটামান। এতিয়া দি দিছোঁ পিঁয়াজ, অলপ দেৰি এনেকৈ ভাজি ল'ম। এতিয়া দিছোঁ দীঘল দীঘলকৈ কাটি ৰখা বিলাহী আৰু সকলোখিনি অলপ দেৰি ভাজি ল'ম। পিঁয়াজ, নহৰু এইবিলাকতো আগতে ভাজি লৈছোঁৱেই। বিলাহীখিনি অকণমান ভাজি ল'ম যাতে কেঁচা কেঁচা ভাৱটো গুচি যায়। আৰু এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু এয়া সকলোখিনি বস্তু ভাজি ল'লোঁ। বাতি এটাত উলিয়াই ল'লোঁ। এতিয়া মিক্সিত মই এইখিনি পিচি ল'ম।
অলপ দেৰি ঠাণ্ডা কৰি ল'ম। এতিয়া ধোঁৱা ওলাই আছে, অকণমান ৰখি ল'ম, অকণমান দেৰি পিছত পিচিম। এয়া ঠাণ্ডা হৈ গৈছে আৰু এতিয়া মই মিক্সিত পিচি ল'লোঁ। এয়া ধুনীয়াকৈ পেষ্ট বনাই লৈছোঁ। এতিয়া তেল গৰম হৈ আছে, তেলতে হালধি অলপমান দি দিছোঁ আৰু দিছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ। এতিয়া দি অলপ লৰাই দিছোঁ। এতিয়া দিছোঁ জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, এতিয়া মছলাখিনি অলপ গৰম কৰি ল'লোঁ আৰু এতিয়া পিচি থোৱা মছলাখিনি দি দিছোঁ আৰু এয়া সকলোখিনি দি অলপ দেৰি লৰাই থাকিম। পিঁয়াজ, নহৰু, বিলাহী সকলোখিনি আগতে ভাজি লোৱা হৈছে, সেইকাৰণে এতিয়া বেছি দেৰি ভাজিব নালাগে। এতিয়া মই ইয়াতে পালেং শাকৰ পেষ্ট দি দিছোঁ। পেষ্টখিনি দি ভালদৰে লৰাই দিম। দুই মিনিটমান সিজাই ল'লোঁ। এতিয়া ইয়াতে জোখমতে নিমখ দি দিছোঁ। এতিয়া অলপমান পানী দি দিছোঁ। পানীখিনি দিয়াৰ পিছত ভাজি ৰখা পনীৰখিনি দি দিছোঁ। এতিয়া ৩-৪ মিনিটমান ঢাক মাৰি সিজিবলৈ দিম। 4 মিনিটমানৰ পিছত এয়া খুলি চাইছোঁ আৰু ধুনীয়াকৈ উতলি আছে। এতিয়া ইয়াতে মই এটা চিক্ৰেট মছলা দিছোঁ, এইটো হৈছে মেগী মছলা আৰু মেগীৰ পৰা খুলিয়ে দিছোঁ। এক্সট্ৰাকৈ মেগী মছলাই মেজিকটো ইউজ কৰা নাই, মোৰ ওচৰত বৰ্তমান নাছিলে বাবে। মই মেগী আছিলে তাৰে মছলা পেকেটটো দি দিছোঁ আৰু এতিয়া দি দিছোঁ আমুল ফ্ৰেছ ক্ৰীম। আৰু আমাৰ পালক পনীৰটো সিজি গৈছে। আপোনালোকে ক্ৰীমটো লাষ্টত দিব, যেতিয়া নমাবলৈ হ'ব তাৰ আগে আগে দি দিব। আমাৰ পালক পনীৰ ৰেচিপি ৰেডি হৈ গৈছে। মই গেছটো অফ কৰি দিলোঁ। এতিয়া ডেক'ৰেশ্যন কৰিবৰ কাৰণে মই পনীৰ অলপ এনেকৈ গ্ৰেট কৰি ওপৰত দি দিছোঁ, দেখিবলৈ ধুনীয়া হ'বৰ কাৰণে। এতিয়া এটা বাউলত পালক পনীৰখিনি ছাৰ্ভ কৰি লৈছোঁ আৰু এইটো ৰেচিপি বহুতেই হেল্থি আৰু আপোনালোকে এইটো ৰেচিপি এবাৰ ঘৰত ট্ৰাই কৰি চাবচোন। মই আগতে 3-4বাৰমান বনাই খাইছোঁ, খাই খুবেই ভাল লাগে, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰোঁ বুলি। ফ্ৰেণ্ডছ, আজি এই পালক পনীৰ ৰেচিপি ভিডিঅ'টো আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু এই ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু যদি ছাবস্ক্ৰাইব এতিয়ালৈকে কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি তলৰ বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আজিলৈ আহিছোঁ, বাই বাই।